এগৰাকী মুছলমান মহিলাই সমগ্র বিশ্বতে লগাইছে তুলপাৰ। একেলগে নটিকৈ শিশু জন্ম দি কৰিলে গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড। সঁচাকৈয়ে এক আজব আৰু আচৰিত ঘটনা। এগৰাকী মুছলমান মহিলাই একেলগে জন্ম দিলে নটিকৈ শিশু। এই ঘটনা দেখি হতভম্ব হৈ পৰিছে চিকিৎসকৰ লগতে সমগ্র বিশ্ব, কিয়নো একেটা সময়তে মহিলাগৰাকীয়ে জন্ম দিলে নটিকৈ কণমানি। মাতৃ হালিমা আৰু পিতৃ আব্দুল কাদেৰে জন্ম দিছে নটিকৈ কণমানি। মৰক্কোৰ এখন চিকিৎসালয়ত জন্ম হৈছে শিশুকেইটা। একেটা সময়তেই জন্ম আৰু সুৰক্ষিত হৈ থকাৰ বাবেই গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিছে দম্পতীটোৱে। নটিকৈ সন্তানৰ পাঁচজনী ছোৱালী আৰু চাৰিজন ল'ৰা। 13 ডিচেম্বৰত মাতৃ হালিমা আৰু পিতৃ আব্দুল কাদেৰে মালিৰ বাসগৃহত উপস্থিত হয় আৰু শেহতীয়াকৈ সমগ্ৰ বিশ্বতেই মহিলাগৰাকীয়ে লগাইছে তোলপাৰ। ডিজিটেল ডেস্ক, অসম লাইভ 24। এগৰাকী মুছলমান মহিলাই সমগ্ৰ বিশ্বতে লগাইছে তোলপাৰ। একেলগে নটিকৈ শিশু জন্ম দি কৰিলে গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড। সঁচাকৈয়ে এক আজব আৰু আচৰিত ঘটনা। এগৰাকী মুছলমান মহিলাই একেলগে জন্ম দিলে নটিকৈ শিশু। এই ঘটনা দেখি হতভম্ব হৈ পৰিছে চিকিৎসকৰ লগতে সমগ্ৰ বিশ্ব, কিয়নো একেটা সময়তে মহিলাগৰাকীয়ে জন্ম দিলে নটিকৈ কণমানি। মাতৃ হালিমা আৰু পিতৃ আব্দুল কাদেৰে জন্ম দিছে নটিকৈ কণমানি। মৰক্কোৰ এখন চিকিৎসালয়ত জন্ম হৈছে শিশুকেইটা। একেটা সময়তেই জন্ম আৰু সুৰক্ষিত হৈ থকাৰ বাবেই গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিছে দম্পতীটোৱে। নটিকৈ সন্তানৰ পাঁচজনী ছোৱালী আৰু চাৰিজন ল'ৰা। 13 ডিচেম্বৰত মাতৃ হালিমা আৰু পিতৃ আব্দুল কাদেৰে মালিৰ বাসগৃহত উপস্থিত হয় আৰু শেহতীয়াকৈ সমগ্ৰ বিশ্বতেই মহিলাগৰাকীয়ে লগাইছে তোলপাৰ। ডিজিটেল ডেস্ক, অসম লাইভ 24। এগৰাকী মুছলমান মহিলাই সমগ্ৰ বিশ্বতে লগাইছে তোলপাৰ। একেলগে নটিকৈ শিশু জন্ম দি কৰিলে গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড। সঁচাকৈয়ে এক আজব আৰু আচৰিত ঘটনা। এগৰাকী মুছলমান মহিলাই একেলগে জন্ম দিলে নটিকৈ শিশু। এই ঘটনা দেখি হতভম্ব হৈ পৰিছে চিকিৎসকৰ লগতে সমগ্ৰ বিশ্ব, কিয়নো একেটা সময়তে মহিলাগৰাকীয়ে জন্ম দিলে নটিকৈ কণমানি। মাতৃ হালিমা আৰু পিতৃ আব্দুল কাদেৰে জন্ম দিছে নটিকৈ কণমানি। মৰক্কোৰ এখন চিকিৎসালয়ত জন্ম হৈছে শিশুকেইটা। একেটা সময়তেই জন্ম আৰু সুৰক্ষিত হৈ থকাৰ বাবেই গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিছে দম্পতীটোৱে। নটিকৈ সন্তানৰ পাঁচজনী ছোৱালী আৰু চাৰিজন ল'ৰা। 13 ডিচেম্বৰত মাতৃ হালিমা আৰু পিতৃ আব্দুল কাদেৰে মালিৰ বাসগৃহত উপস্থিত হয় আৰু শেহতীয়াকৈ সমগ্ৰ বিশ্বতেই মহিলাগৰাকীয়ে লগাইছে তোলপাৰ। ডিজিটেল ডেস্ক, অসম লাইভ 24।